ৰাজ্যবাসীৰ সৰ্বাংগীন কল্যাণ আৰু বিকাশৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত ঊনৈছ নৱেম্বৰত অনুষ্ঠিত অসম কেবিনেটত ভালেকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় সিদ্ধান্ত অনুসৰি বৰ্তমানৰ কৰিমগঞ্জ জিলাক কেবিনেটে স্ত্ৰীভূমি জিলা হিচাপে নামকৰণ কৰিবলৈ অনুমোদন জনায় ৰাজ্যৰ বিভিন্ন উন্নয়নমূলক প্ৰকল্পত স্থানৰ ইনপুট কাৰ্যকৰীভাৱে ব্যৱহাৰ কৰিবলৈ কেবিনেটে ৰাজ্যখনত ৰিম'ট চেঞ্চিং জি আই এছ জি পি এছ ইউ এ ডি ড্ৰোন জৰীপ সম্পৰ্কীয় কাম আৰু সেৱাৰ বাবে অসম ৰাজ্যিক মহাকাশ প্রয়োগ কেন্দ্ৰ আছাকক ৰাজ্যিক সমন্বয় সংস্থা হিচাপে মনোনীত কৰিবলৈ অনুমোদন জনাইছে কেবিনেটে ৰাজ্যত ডাটা ভাগ বাটোৱাৰ ডাটা মানৰ মাপকাঠি আৰু ভূস্থানিক তথ্যৰ নীতিগত পৰিকাঠামোৰ বাবে প্ৰধানমন্ত্ৰীৰ গতি শক্তিচালিত কাৰ্যসূচীৰ অধীনত অসম ৰাজ্যিক মহাকাশ প্রয়োগ কেন্দ্ৰক অন্তৰ্ভুক্ত কৰাৰ বাবেও অনুমোদন জনায় কৃষি বনানীকৰণ ব্যৱস্থাক ত্বৰান্্বিত কৰিবলৈ কেবিনেটে অসম কৃষি বনানীকৰণ নীতি দুই হাজাৰ চৌব্বিছক অনুমোদন জনায় গ্ৰাম্য উন্নয়ন গতি ত্বৰান্্বিত কৰিবলৈ কেবিনেটে ভূমি সংৰক্ষণ আৰু কৃষি খণ্ডত সত্তৰ দশমিক তিনি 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 দুই কোটি টকা ব্যয়ৰ চৌৰান্নব্বৈটা প্ৰকল্প ৰূপায়ণত অনুমোদন জনাইছে এই আঁচনিৰ অধীনত ষাঠিটা ভূমি সংৰক্ষণ প্ৰকল্পৰ লগতে চৌত্ৰিছটা সৌৰ শক্তিচালিত টিউবেল ক্ষুদ্ৰ জলসিঞ্চন প্ৰকল্পৰ ব্যৱস্থা কৰা হ'ব ৰাজহ বৃদ্ধি কৰদাতাসকলক সুবিধা প্ৰদান কৰা আৰু ব্যৱসায় কৰাৰ বাবে সহজতা বৃদ্ধিৰ বাবে কেবিনেটে অসম সামগ্ৰী আৰু সেৱা কৰ সংশোধনী অধ্যাদেশ দুহেজাৰ চৌবিছত অনুমোদন জনাইছে ৰাজ্যৰ বিকাশৰ গতি বৃদ্ধি কৰা আৰু অসমত বিনিয়োগ আকৰ্ষণ তথা আন্তঃগাঁথনি উন্নয়নৰ উদ্দেশ্যে কেবিনেটে চৌবিশ পঁচিছ ফেব্ৰুৱাৰী দুহেজাৰ পঁচিছত অসম বিনিয়োগ আৰু আন্তঃগাঁথনি সন্মিলন দুহেজাৰ পঁচিছ অনুষ্ঠিত কৰিবলৈ অনুমোদন জনাইছে জনপ্ৰতিনিধিত্ব আইন ঊনৈছশ একাৱনৰ অধীনত প্ৰস্তুত কৰা অসম বিধানসভাৰ নিৰ্বাচনী তালিকাৰ আধাৰত পঞ্চায়ত নিৰ্বাচনৰ বাবে নিৰ্বাচনী তালিকা প্ৰস্তুতকৰণত সহায় কৰিবলৈ কেবিনেটে অসম পঞ্চায়ত সংবিধান বিধি ঊনৈছশ পঁচানব্বৈ বিধি বাৰ সংশোধনীত অনুমোদন জনাইছে ৰাজ্যৰ নগৰ সংস্কাৰৰ পদক্ষেপসমূহ অব্যাহত ৰাখিবলৈ আৰু নিয়ম অনুসৰি নিৰ্মাণ কাৰ্যকলাপৰ জৰিয়তে পৰিকল্পিত নগৰ উন্নয়ন প্ৰাপ্ত কৰিবলৈ কেবিনেটে অসম একত্ৰিত ভৱন নিৰ্মাণ নিয়ন্ত্ৰণ উপ আইন দুহেজাৰ বাইছ সংশোধনত অনুমোদন জনাইছে